পূজা চাবলৈ ওলালোঁ। ধেমাজি ৰাজপথত বহুতেই ভিৰ হয়, তাকে দেখাওঁ বুলি ভাবিলোঁ। ইমান যে ভিৰ, আজি পূজা মাজৰদিনাৰ কাৰণে চাকো ইমান ভিৰ। এয়া আহিলোঁ, মন্দিৰত সোমালোঁ, পূজা মণ্ডপত সোমালোঁ আৰু সেয়া আহিলোঁ। এয়া দেখিছেনে বেটাই বাৰু কি মুখা লৈছে, দেখিবলৈ ইমান ধুনীয়া, আৰু মানুহ বহুতেই ভিৰ আজি। ভাবিলোঁ মুখাখন দেখিছোঁ বাৰে বাৰে হাইকিং কথা ক'লে মই যে বেটাক পুৰা ধৰি লৈছোঁ, দেখিছেনে ইয়াক কেঁচা ৰকম লাগিছে। আমি মাথো তিনিখন পূজা মণ্ডপতে সোমালোঁ, কাৰণ ইমান ভিৰ হয় মানুহ, কেনেকৈ সোমাম চিন্তা কৰিব লাগে, ভাবিব লাগিব। বা পিপি বা মানে ছোৱালী দুজনী ভণ্টি আমি সকলো একেলগতে আহিছিলোঁ। এয়া ৰাৱণ হয়, ফটো মাৰিবলৈ ধুনীয়া মঞ্চ বনাই দিছে। এয়া ধেমাজি পাব্লিক বাছ ষ্টেচন, হয় আৰু এয়া বাছ ষ্টেণ্ড হয়। ইয়াত দেখিছোঁ ইমান ধুনীয়াকৈ ষ্টেণ্ড বনাই দিছে ফটো মাৰিবলৈ, আৰু সেই তাত বেণ্ড পাতি বজাই আছে। এখন পূজা মণ্ডপো খালী নাই, সকলোকে মাতো ভিৰ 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 আৰু কালা আঁকিবলৈ। Thank you.